অসমৰ উদ্যোগত সমগ্ৰ অসমৰ লগতে যোৰহাট জিলাতো আমি নাগৰিকপঞ্জীৰ উন্নয়ন প্ৰক্ৰিয়াত যি বিসংগতি থাকিব আছে সেই বিসংগতিসমূহ দূৰ কৰি মাননীয় উচ্চতম ন্যায়ালয়ে যাতে এক পুনৰ্নিৰীক্ষণ প্ৰক্ৰিয়া আৰম্ভ কৰে সেইবাবে আমি আজি অৱস্থান ধৰ্মঘট কৰিছোঁ। এই অৱস্থান ধৰ্মঘটৰ যোগেদি মাননীয় ৰাষ্ট্ৰপতি মহোদয়, দেশৰ মুখ্য ন্যায়াধীশ, দেশৰ প্ৰধানমন্ত্ৰী, ৰাজ্যৰ গৃহমন্ত্ৰী আৰু অসম চৰকাৰলৈ আমি মাকত প্ৰদান কৰিম। নাগৰিকপঞ্জীৰ উন্নয়ন প্ৰক্ৰিয়াত বহুতো থলুৱা ব্যক্তিৰ নাম বাদ পৰিছে। মিচিং, কছাৰী, ডিমাচাকে ধৰি থলুৱা মুছলমান, অসমত বাস কৰা, অসমৰ ভাৰতৰ বহিৰাজ্য, ধৰক বিহাৰৰ হওক, ৰাজস্থানৰ হওক, বিভিন্ন বহিৰাজ্যৰ বহুত ব্যক্তিৰ নাম ইয়াত সোমোৱা নাই। সেইকাৰণে আমি এই প্ৰক্ৰিয়াটো পুনৰ নিৰীক্ষণ কৰিবৰ কাৰণে মহামান্য আদালতক আহ্বান জনাইছোঁ।